হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক। আৰু মই ঋষিকেশ, মোৰ ইউটিউব চেনেল ঋষিকেশ পাটগিৰলৈ আপোনালোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি এটা ব্লগ নহয়, আজি এটা মটিভেশ্যনেল ভিডিঅ'ৰ মাজলৈ যাম বুলি ভাবিছোঁ। মানে মই কিছু কথা ক'ম বুলি ভাবিছোঁ, মই কিছুমান ৰিচাৰ্চ কৰি বা মই জানি শুনি কিছুমান তথ্য দেখি শুনি আপোনালোকক ক'ম। গতিকে আপোনালোকে কেনেকুৱা পায় নিশ্চয় জনাব, আৰু মই যি ধৰণে ক'ম ঠিক সেইধৰণে আপোনালোকে এবাৰ নিজেও এবাৰ চাব, চালি জাৰি চাব বা কি কথা সেইটো আপোনালোকেও এবাৰ ভাবি চাব বুলি আশা থাকিল। গতিকে আহিছোঁ আমাৰ ভিডিঅ'টোলৈ। আৰু আজিৰ ভিডিঅ'টোৰ টপিকটো ৰাখিছোঁ মই আজিৰ যুৱ সমাজ আৰু যুৱ সমাজৰ লক্ষ্য। মানে আমাৰ যিখিনি যুৱ প্ৰজন্ম, আমাৰ নতুন যুৱ প্ৰজন্মখিনি, তেওঁলোকৰ আচলতে লক্ষ্যনো কি, তেওঁলোকে কেনেকৈ জীৱনত আগবাঢ়িব, তেওঁলোকৰ প্লেনিংনো কি, ঠিক এই ধৰণৰ বস্তু আমাৰ মাজত আছেনে, আমি প্লেনিং কৰিছোঁনে বা যুৱ সমাজে নিজে প্লেন কৰিছেনে কৰা নাই, সেই বিষয়ে তেওঁলোকেও জানিব লাগে। গতিকে খুব সুন্দৰকৈ ভিডিঅ'টো চাওক, মই কিছুমান কথা ক'ব চেষ্টা কৰিম। গতিকে আপোনালোকে শেষলৈ ভিডিঅ'টো চাওক। আচলতে কথাটো কেনেকুৱা হয়, আজিৰ যিখিনি যুৱ প্ৰজন্ম, তেওঁলোকে মই জনাত মেক্সিমাম ল'ৰাৰে কোনো ধৰণৰ প্লেন নাই নিজা, যে মই অমুক হ'ম, তমুক হ'ম, বা মই যিকোনো বস্তু এটা মই কি কৰিম, একচুৱেলি ভৱিষ্যতে কি কৰিম, মই কেনেকৈ আগবাঢ়িম, মই কেনেকৈ হেৰি কৰিম, সেই বিষয়ত একো প্লেন নাথাকে। হয়তো বহু ল'ৰা ছোৱালীয়ে নিজে মেট্ৰিক পাছ কৰি পেলাই ছায়েন্স ল'ব নে আৰ্টচ ল'ব, সেইটো নিজৰ মাক দেউতাকৰ ওপৰত, মানে মাক দেউতাকৰ ইচ্ছাৰ ওপৰত ভিত্তি কৰি লয়। গতিকে ঠিক তেনেকুৱা কথা, গতিকে সেইবিলাক বস্তু, যিটো বস্তু নিজে ডিচিশ্যন ল'ব পৰা হ'ব লাগিছিলে, সেই বস্তুখিনি আমাৰ মাজত বিল্ডআপ হোৱা নাই। আৰু সেইখিনি আমি বিল্ডআপ কৰাটোৱে আমাৰ সবচে ইম্পৰ্টেণ্ট বুলি ভাবোঁ বৰ্তমান সময়ত। যিটো বাহিৰা দেশত অলৰেডি হৈ গৈছে, বা বাহিৰা দেশত নহয়, আমাৰ ভাৰতৰে বহু ঠাইত সেইবিলাক বস্তু লাহে লাহে ডেভেলপ হৈ গৈছে। যিটো বস্তু অলমষ্ট 18+ হোৱাৰ পাছত এজন ল'ৰাই ষ্ট্ৰাগল কৰিব আৰম্ভ কৰিব লাগে। গতিকে তেতিয়াৰ পৰা তেওঁ, সেই ল'ৰাজনে তেতিয়াই শিকিব আচলতে জীৱনৰ মৰ্যাদা কি, আচলতে কাম কৰি কেনেকৈ খাব লাগে, পইচা ইনকামনো কিয় কৰিব লাগে, কেনেকৈ কৰিব লাগে, কিমান পইচা ইনকাম কৰিলে আমি সুকলমে পাৰ কৰিব পাৰোঁ জীৱনটো। গতিকে এই বিষয়ত মানে আমি খুব, মানে একো আমাৰ জ্ঞান নাই মানে মেক্সিমাম ল'ৰাৰ। আমাৰ, মই বিশেষকৈ অসমৰ ক্ষেত্ৰত কৈছোঁ বা ইণ্ডিয়াতো ধৰিব পাৰে, তথাপিও মই অসমীয়া হিচাপে মই অসমীয়া ল'ৰা ছোৱালীখিনিৰ কথাকে ক'ব গৈছোঁ মেইনলি। গতিকে আমি এটা প্ৰতিজ্ঞাবদ্ধ হ'ব লাগে, প্লাছ আমি এটা বস্তুৰ ওপৰত গুৰুত্ব দিব লাগে যে আমি প্লেননো কৰিম কি। চাওক, আচলতে আমাৰ কিছুমান শিক্ষাৰো ভুল আছে। যেনেকুৱা আমাক ক্লাছ 7-8 মানত আমাৰ ৰচনা লিখিব দিয়ে এইম ইন লাইফ, মানে জীৱনৰ লক্ষ্য, অসমীয়াত জীৱনৰ লক্ষ্য বুলি আহে, ইংলিছত আহে আমাৰ এইম ইন লাইফ। গতিকে সেই সময়ত আমি, আমাক টিচাৰসকলে কি শিকায়, এইম ইন লাইফ নোটছ দিয়ে, জীৱনৰ লক্ষ্যৰ ওপৰত নোটছ দিয়ে। আচলতে জীৱনৰ লক্ষ্যৰ ওপৰত নোটছ দিনো কি লাভ হয়, আৰু জীৱনৰ লক্ষ্যৰ ওপৰত নোটছ আমাক কি দিয়ে, যে মাই এইম ইন লাইফ ইজ বিকাম এ ডক্টৰ, বিকাম এ ইঞ্জিনিয়াৰ, বিকাম এ ক্ৰিকেটাৰ, মানে এইবিলাক বস্তু যি আমাক যে দিছিলে, আমিও লিখিছিলোঁ, মোৰ ক্ষেত্ৰতো ছেইম হৈছিলে। গতিকে সেইটো একচুৱেলি আচলতে সেই শিক্ষাটো যেতিয়া বনাইছিলে, শিক্ষা ব্যৱস্থাটো যেতিয়া বনাইছিলে, তেতিয়া এইম ইন লাইফ যেতিয়া ৰচনাখন লিখা চিষ্টেমটো কৰিছিলে, তেওঁলোকে কৰিছিলে যে ষ্টুডেণ্টটোৰ মনৰ ধাৰণা, মনৰ ভাৱনো কি, আচলতে ষ্টুডেণ্টটোৱে কি হ'ব বিচাৰে, ইমান দিনে দেখিলে, ক্লাছ 8লৈকে পঢ়িলে, আগলৈকে পঢ়ি যাব, কি উদ্দেশ্যে সেই ল'ৰাজনে পঢ়িব, আচলতে তাৰ আধাৰতহে এটা মানে লিখিব দিয়ে এইম ইন লাইফ। গতিকে এইম ইন লাইফ তেওঁ যদি নোটছ লিখে, তেনেহ'লে তেওঁ কি বুজি পাব, হোৱাট ইজ এইম। আমি লিখিছিলোঁ, মই ৰচনা লিখা অৱস্থাত মানে মনত আছে, এন এইমলেছ মেন ইজ লাইক এ বোট উইদাউট এ ৰাডাৰ, মানে লক্ষ্যবিহীন যদি হোৱা যায় তেনেহ'লে মানে বঠা নোহোৱা নাৱৰ দৰে, কোনফালে ক'ত যাব লগা হয়, ক'ত যাব নিজৰ হাতত কণ্ট্ৰল নাথাকে। গতিকে নিজৰ হাতত কণ্ট্ৰল নাথাকে মানে কি, আমি সেই অৱস্থাত যদি এইম ইন লাইফ কোনোবাই যদি লিখিলে হয় যে মানে মই হ'ব বিচাৰোঁ এখন হেৰি, মই এখন দোকানৰ মালিক হ'ব বিচাৰোঁ, কোনোবাই জানো কেতিয়াবা লিখিছে, আজিলৈকে মই জানাত কি জানি লিখা নাই, বা মোৰ জীৱনৰ লক্ষ্য গাড়ী চলোৱা, ড্ৰাইভাৰ হোৱা, চ' এইবিলাক কামৰো ডিমাণ্ড আছে। আৰু ডিমাণ্ড কিহৰ কাৰণে নাই, ড্ৰাইভাৰ এজনৰ আমাৰ ইয়াত ডিমাণ্ড কম, কাৰণ মেক্সিমাম মানুহে গাড়ীখন চলাব জানে, গতিকে সেইখনো একো মানে মানুহৰ এইম নাই। দোকানী, আমাৰ ইয়াত দোকানীৰ ভেলু কিয় কম, সেইকাৰণে যে উপায় নাপায়, চাকৰি নাপালোঁ, একো নাপালোঁ, লাষ্টত কি হ'ল, দোকানে এখন দিব লাগিব। গতিকে এই বস্তুটো আমাৰ উপায় নাপায়হে আমি কৰিছোঁ, আৰু এই বস্তুটো লাষ্ট ষ্টেজত কৰাৰ কাৰণে আমাৰ কি হয়, আমি দোকানো কেনেকৈ দিব লাগে, আমি দোকানৰ বিজনেছ কেনেকৈ চলাব লাগে, সেই বস্তুটোৰ ওপৰত আমি জ্ঞান লাভ কৰিব নোৱাৰোঁ। আমি উপায় নাপায় আমি দিছোঁ দোকান এখন,
সো যদি মাই এমিন লাইফ যদি দোকানী হল হয় তেনেহলে মই নিশ্চয় ভাল দোকান এখন দিব পাৰিলোঁ হয়। মই দোকান সম্বন্ধে ভাল নলেজ ললোহেঁতেন। গতিকে আমাৰ ইয়াত কিছুমান ব্যৱস্থা বা কিছুমান প্ৰব্লেমছ আছে, সেই প্ৰব্লেমছখিনি আমি শিক্ষাগতভাৱে আমি আমাৰ মই ছাৰ বাইদেউসকল বা যিবিলাক আছে তেওঁলোককো অনুৰোধ জনাওঁ যে আচলতে শিক্ষাটোনো কেনেকৈ শিকাব লাগে, আপোনালোকে অকণমান ভাবি চিন্তি যদি সেই বস্তু সেনেকুৱা পথত যদি লৈ যাব পাৰে তেতিয়াহ'লে নিশ্চয় আগবাঢ়ি যাব। কাৰণ কামৰ সৰু ডাঙৰ নাই। আপুনি যদি ফৰেইন কাউণ্ট্ৰি কিছুমানত চাব যায় 16 ইয়াৰ্চ বা 18 ইয়াৰ্চৰ পাছত ল'ৰা ছোৱালীক মানে ওলাই দিয়ে, মানে নিজে ৰেণ্টত থাকি বা নিজে ঘৰ লৈ পেলাই থাকি নিজে নিজক চলাব লাগিব। তো তেওঁলোকে ডেভেলপ, তেওঁলোকে শিকি গৈছে যে নিজে নিজক চলাব লাগিব। গতিকে সেনেধৰণে আমিও যদি আমাক সেনেকৈ ডেভেলপ কৰি নিব পৰা শিক্ষাটো আমাৰ মাজত আনিব পাৰোঁ তেতিয়াহে আমাৰ সমাজখন আগবাঢ়িব আৰু তেতিয়াহে ডেভেলপিংটো লাহে লাহে ডেভেলপ্ড কৰিব। গতিকে সেই বস্তুবিলাক আমি খুব চালি জাৰি চোৱাৰ দৰকাৰ আহি পৰিছে, কাৰণ ডেভেলপ বহুত হৈ গৈছে, টেকন'লজিকেলি হওক বা বাকী সব ফালেদি বহুত ডেভেলপ হৈ গৈছে। কিন্তু আমাৰ মানসিকভাৱে সেইখিনি বিল্ডআপ যদি হৈ যায় তেনেহ'লে আমি অতি কম দিনৰ ভিতৰত আৰু ধুনীয়া সমাজ ব্যৱস্থা এটাত থাকিব পাৰিম। গতিকে সেনেকুৱা কথা। আৰু কামৰ সৰু ডাঙৰ নাই, আপুনি যিকোনো কাম কৰিব পাৰে। আৰু কামৰ সৰু ডাঙৰ আছে বুলি ভবাৰ কাৰণে আমি কাম এটা আমাৰ কাৰণে সৰু হৈ আছে, প্লাছ সৰু কাম কৰাৰ কাৰণে আমি মানুহবিলাক আগ্ৰহী নহয়। গতিকে কাম সব সমান, আপুনি যদি ভাল দোকান এখন দিব পাৰে, ভাল দোকানখনৰ পৰা আপুনি এটা ভাল চাকৰিয়ালতকৈ বেছি ইনকাম কৰিব পাৰিব। আপুনি যদি ভাল হেৰি এটা কৰিব পাৰে, বিজনেছ এটা কৰিব পাৰে, আপুনি চাকৰিয়ালতকৈ বেছি পইচা ইনকাম কৰিব পাৰিব। গতিকে আপোনালোকে আজিৰ পৰা, মোৰ যিটো ধাৰণা, আজিৰ পৰা আপোনালোকৰ ল'ৰা ছোৱালী হওক বা যদি আপোনালোকে নিজে এজন ডেকা ল'ৰা, আজিৰ পৰা কিবা এটা এইম কৰক যে মই এইটো কৰিমেই। আৰু যদি আপুনি ইচ্ছা কৰে, যদি আপুনি বিশ্বাস কৰে নিজৰ ওপৰত, আপুনি নোৱাৰিব পৰা কাম একো নাই, আপুনি নোৱাৰা কাম একো নাই। পৃথিৱীত সব কামে বহুত বেছি টাফ নহয় আৰু বহুত বেছি ইজিও নহয়, সেইটো নিজৰ মনৰ জোৰৰ ওপৰত ডিপেণ্ড কৰে, আপুনি কিমান দূৰ ইচ্ছা কৰিছে সেই কামটো কৰিবৰ কাৰণে। গতিকে সবফালে আপুনি নিজকে আগুৱাই নিয়াটোৱে আপোনাৰ এটা দায়িত্ব বা এটা সংকল্পবদ্ধ হওক যে মই এইটোৱে কৰিম। গতিকে আপুনি কি ক্ষেত্ৰত ভাল, আপোনাৰ কিটো স্কিল আছে, সেই স্কিলটোৰ ওপৰত আপুনি এটা ডিজাইন কৰি লওক নিজকে যে মোৰ এইটো স্কিল আছে, গতিকে মই এইটো কাম কৰিব পাৰোঁ, বা মোৰ এইটো স্কিল আছে, মই এইটো কাম কৰিব পাৰোঁ। গতিকে সবে নিজৰ স্কিলক লৈ পেলাই যদি সেইটো ডেভেলপ কৰি দিয়ে, স্কিল ডেভেলপিংটো কৰে নিজৰ ওপৰত, তেনেহ'লে আপোনালোক সকলোৱে এদিন বহুত ধুনীয়া জীৱন এটা পাব আৰু আপোনালোকৰ একো প্ৰব্লেম নহ'ব। আপোনালোকে নিজে নিজক ক'ব পাৰিব যে ইয়েছ আই এম অমুক, মানে আপোনাৰ নিজা পৰিচয় এটা হ'ব। গতিকে এইখিনিয়ে। গতিকে আমাৰ বিশেষকৈ অসম বা ভাৰতৰ ক্ষেত্ৰত মই যিখিনি মানুহ আছে, যিখিনি অসমীয়া ল'ৰা ছোৱালী আছে, তেওঁলোকক কৈছোঁ যে আপোনালোকে, আমি অসমীয়া সেইবুলি আপোনালোকে আমি ডাঙৰ চাকৰিয়ে কৰিম, ভাল কিবাহে কৰিম, সেনেকুৱা ধৰণৰ ভাৱ কিছুমান আমাৰ মাজত আছে। গতিকে সেইবিলাক ধাৰণা এতিয়া বৰ্তমান পাহৰি পেলাই আমি এক সংকল্পবদ্ধ হৈ পেলাই আমি এটা ভাল কামৰ কাৰণে, আমি যিকোনো কামৰ কাৰণে, আমি যিকোনো স্কিল ডেভেলপিঙৰ কাৰণে আমি লাগো, তেতিয়া আমাৰ অসমখন, আমাৰ নিবনুৱা সমস্যা, নিবনুৱা সমস্যা বুলি চৰকাৰকতো দোষ দি থাকিলে নহ'ব, চৰকাৰে কিমানত চাকৰি দিব, আপোনালোকে চাকৰি বনাওক না, চাকৰিটো চৰকাৰে এটা লেভেললৈকে দিব পাৰিব। ডিপাৰ্টমেণ্ট সীমিত, ডিপাৰ্টমেণ্টো বাঢ়া নাই, চাকৰিৰ সংখ্যাটো বাঢ়া নাই, আল্টিমেটলি বাঢ়িছে কি, পপুলেশ্যন বাঢ়িছে, কিন্তু পপুলেশ্যন বাঢ়িছে ইমান চাকৰি ক'ৰ পৰা চৰকাৰে যোগাৰ কৰিব। গতিকে আপোনালোকে নিজে এটা চাকৰি তৈয়াৰ কৰিব পৰা হওক আপোনালোকে। গতিকে এইখিনিয়েই আৰু। গতিকে যদি নিশ্চয় মটিভেশ্যন পাইছে কিবা তেনেহ'লে নিশ্চয় কমেণ্ট কৰিব, আৰু যদি কিবা ভুল ভ্ৰান্তিও হৈছে তেনেহ'লেও আঙুলিয়াই দিব বুলি আশা থাকিল। গতিকে আজিলৈ ধন্যবাদ। নিশ্চয় আৰু ছেকেণ্ড এটা ভাল ব্লগ হওক বা ইনফৰ্মেশ্যনেল ভিডিঅ'ত লগ পাম। গতিকে আজিলৈ বাই বাই।